নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ এতিয়া নতুন ভিডিঅলৈ আশা কৰো আপোনালোকে ভিডিঅটো চাই ভাল পাব আৰু একদম শেষলৈকে চাই থাকিব আমাৰ সকলোৰে প্ৰিয় অভিনেতা আপোনালোক সকলোৱে চিনিয়ে পায় যতীন বৰা যতীন বৰাক আমি বহু অপেক্ষাৰ অন্তত পুনৰবাৰ থিয়েটাৰৰ মঞ্চত পাইছোঁ কিন্তু কিয় থিয়েটাৰৰ মঞ্চত যতীন বৰা পুনৰবাৰ দপদপ হ'বলৈ আহি আছে আপোনালোকে চাই লওক ভিডিঅ'টো একদম শেষলৈ তো ভিডিঅ'টো আপোনালোকে উপভোগ কৰিলে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু এই ভিডিঅ'টো হৈছে 2022-23 নাট্যবৰ্ষৰ কহিনুৰ থিয়েটাৰৰ বিষ্ণুপ্ৰিয়া নামৰ নাটখনিৰ ডাইৰেকশ্যনৰ মুহূৰ্তত যতীন বৰা যতীন বৰা কোনো থিয়েটাৰত নাই এইবাৰ কিন্তু কথাটো হৈছে কি ডাইৰেকশ্যন কৰিছে থিয়েটাৰৰ নাট তো তেনেকুৱা পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক লগ পাম আৰু এইখিনিতে জনাই থওঁ ফেক ভাওনা নামৰ আমাৰ যিখন ৱেব ছিৰিজ অতি কম দিনৰ ভিতৰত আহি আছে প্ৰমোইট ছং আৰু আপোনালোকে আশীৰ্বাদ কৰিব আৰু যিসকল নতুন হৈ আছে চেনেলটোত ছাবস্ক্ৰাইব কৰি আহিব চেনেলটো আৰু ফেক ভাওনাক মৰম আশীৰ্বাদ কৰিব ধন্যবাদ।